ফনিধৰ তালুকদাৰ ৰূপজ্যোতি কুৰ্মী সুশান্ত বৰগোহাঁইৰ লগতে সাজু হৈছে পাঁচগৰাকী বিধায়ক। মই শ্ৰী সুশান্ত বৰগোহাঁই অসম বিধানসভাৰ সদস্য নিৰ্বাচিত হোৱাত ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপনা কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিব ধৰা কৰ্তব্য শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। মাননীয় বিধায়ক শ্ৰী জিৰণ বসুমতাৰী, आं श्री जिरन बसुमतारीया आसाम आयेन आफादनि सोद्रोमा सायख'जानायाव ईश्वरनि मुङै समायखिरा लायोदि आयेन खान्थिजों सुजुनाय भारत संबिजिदनि सायाव आंहा नंगुबै फोथायनाय आरो गनायनाय थागोन। आं भारतनि जारगारा आरो खौसेथिखौ रैखा खालामगोन आरो आंनो मावनो होनाय बिबानफोरखौ खौसेजों मावफुंगोन। মাননীয় বিধায়ক শ্রী জলেন দৈমারী, আং মুশ্রী জলেন দৈমারী আসাম আইন আফাদনি সোদ্রোমা সাইখো জানায়াও ঈশ্বরনি মুঙ্গই সময়খিরা লায়েদি আইন খান্তিজং সুজুনাই ভারত সংবিজিতনি সায়াও আংহা নঙ্গুবৈ ফোথাইনাই আর গনাইনাই থাকেন। আং ভারতনি জারগরা আর খৌসেতিকৌ রৈখা খালামগন আর আংনো মাওনো হনাই বিবানফোরকৌ সৈথোজং মাওফুঙ্গন। এনেদৰে শপত বাক্য পাঠ কৰোৱা সম্পূৰ্ণ হৈছে।
বিধানসভাৰ অধ্যক্ষ পাঠ কৰোৱালে শপত বাক্য আৰু ইতিমধ্যে অন্ত পৰিছে পাঁচগৰাকী নৱনিৰ্বাচিত বিধায়কে শপত গ্ৰহণ ললে আৰু সেই পোনপটীয়া দৃশ্য আমি আপোনালোকক দেখুৱালোঁ শপত ললে ফণীধৰ তালুকদাৰ জলেন দৈমাৰী ৰূপজ্যোতি কুৰ্মী আৰু জীৱন বসুমতাৰী